Hello friend, more channel ot apnaluke swagatam janaisu. Akha korisu apnaluke hokolue bhale ase. Aji mai banabo loisu kundulir sabji. Ahoksun ki ki loisu ebar ami sailo. Kunduli loisu moi 250 gram aru bhal dhorone dhoi dighol dighol kati loisu. Aru alu loisu moi duta ekhini dighol dighol katisu. Bilahi loisu eta dangoro katisu. Anu mai paste banailam ekhini. পিয়াজ লৈছো এটা এখিনি হৰু হৰু কাটিছো কেঁচা জলকীয়া লৈছো তিনিটা ৰসুন লৈছো ছয় ফুটা আৰু আদা লৈছো এডখৰ এখিনি একেলগে বিলাহী লগত পেষ্ট বনাই লম মিঠাতেল লৈছো 50 গ্ৰাম গুটা জিৰা লৈছো এক চামুচ হালধি লৈছো এক চামুচ ৰঙা জলকীয়া পাউডাৰ আধা চামুচ গৰম মছলা আধা চামুচ ধনিয়া মছলা আধা চামুচ নিমখ লৈছো জোখ মতে শুকান জলকীয়া লৈছো এটা এতিয়া এখন মিক্সিজার লৈছো ইয়াতে বিলাহি কেঁচা জলকীয়া রসুন আদা গোটেইখিনি মই পেষ্ট বনাই লম আৰু এখন কেৰাহি লৈছো ইয়াতে তেল দিছো তেলখিনি অলপ সময় গৰম হবলৈ দিম ইয়া গৰম হৈ আহিলে ইয়াতে গোটা জিৰাখিনি দি দিলোঁ আৰু শুকান জলকীয়া অলপ সময় ভাজি লম জিৰাখিনি অলপ ফুটি অহালৈকে এতিয়া ইয়াতে পেঁয়াজ এড কৰিছোঁ আৰু পেঁয়াজ অলপ সময় ভাজি ল'ম অলপ অলপ ব্ৰাউন হোৱালৈকে পিঁয়াজখিনি ব্ৰাউন হৈ আহিলে এতিয়া পেষ্ট কৰা বিলাহীখিনি ইয়াত এড কৰি দিছোঁ আৰু অলপ সময় এইখিনি ভাজি ল'ম তিন চাৰি মিনিট মই এনেধৰণে ভাজি ল'ম ইয়াতে হালধি আৰু ৰঙা জলকীয়া পাউডাৰ ধনিয়া মছলা নিমখ গোটেইখিনি একেলগে এড কৰি দিম আৰু অলপ সময় ভাজি ল'ম এইখিনি এতিয়ালৈকে তেলখিনি এৰালৈকে ভাজি ল'ম এয়া চাইছে বিলাহীৰ পৰা তেল অলপ এৰিছে এতিয়া ইয়াতে কুন্দুৰিখিনি এড কৰি দিলোঁ চব্জিখিনি আৰু ভাল ধৰণে লৰাই লৈছোঁ চব্জিখিনি মছলাবোৰ ভাল ধৰণে মিক্স হৈ যায় এনেধৰণে অলপ দেৰি ভজাৰ পিছত আলুখিনি এড কৰিছোঁ আৰু ভাল ধৰণে লৰাই লৈছোঁ হেতাৰে চব্জিখিনি গেছটো একেবাৰে মিডিয়াম কৰি লৈছোঁ আৰু চব্জিত পানী নিদিওঁ সেইবাবে লাহেকৈ চব্জিখিনি সিজাওঁ এতিয়া 10 মিনিটৰ কাৰণে মই ঢাকোন লগাই দিলোঁ মাজে মাজে চেক কৰিব লাগে নহ'লে তলত লাগি ধৰে চব্জি সেইবাবে মই মাজে মাজে চেক কৰি লৈছোঁ এতিয়া আৰু অলপ দেৰি কাৰণে ঢাকন লগাই দিলোঁ এতিয়া ইয়াতে গৰম মছলাখিনি এড কৰি দিছোঁ তেতিয়া চব্জিটো খাবলৈ টেষ্ট লাগে আৰু ভাল ধৰণে চব্জিখিনি লৰাই লৈছোঁ
মশলা বোৰ ধুনীয়াকৈ মিক্স হৈ যাব এতিয়া 2 মিনিট কাৰণে ঢাকন লগাই দিলোঁ ইয়া 2 মিনিট হৈ আহিলে আৰু সবজিখিনিও হিজি আহিলে কিবা তৈয়ারি হৈ গল সবজি যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিব না পাহৰিব এতিয়া গেছটো অফ কৰি লওঁ আৰু এটা পাতত এয়া উলিয়াই ৰাখিলোঁ আকৌ লগ পাম নেক্সট ভিডিঅ'ত।